This call is now being recorded. Good morning to all, and let's begin today's class. So today, continuing with the remaining few topics of international relation, we will delve into India-USA. India-USA ties are dominated by four C's. চাইনাৰ ক্ষেত্ৰত আমি তিনিটা C কথা কৈছিলো, কি আছিলে? চাইনাৰ ক্ষেত্ৰত তিনিটা C কথা কৈছিলো, কি আছিলে তিনিটা C? Conflict, competition, cooperation. USA ক্ষেত্ৰত there are four C's. Convergence, cooperation, concern. আৰু 4 নম্বৰটো কি হ'ব কওকচোন? চাৰি নম্বৰটো কি হ'ব? Competition. কম্পিটিশনটো কনচাৰ্ণতে আহি যাব। কম্পিটিশনটো ইমান ইণ্ডিয়া ইউএছ কম্পিটিশনটো ইমান ডাঙৰ ইছ্যু নহয়। কানেক্টিভিটিটো ইউএছএৰ লগতনো কি কানেক্টিভিটি লিংক আছে? আমাৰ লগতো নাই একো, কাৰণ তো ৰিজনেল আমি এবাৰ নহয় ন, প্লেনৰ কানেক্টিভিটি আছে। আৰু কি হ'ব পাৰে? people to people have to communication to নাই কমিউনিকেশনটো কোঅপাৰেশনতে আহি যাব। কোঅপাৰেশন আৰু কনভাৰ্জেন্সৰ মাজত ডিফাৰেন্সটো একো নাই, মানে ডিপাৰ কোঅপাৰেশন লিডস টু কনভাৰ্জেন্স। কনভাৰ্জেন্স মানে আমাৰ ধৰক যেনেকুৱা সিস্টেম অফ পলিটিক্যাল সিস্টেম যেনেকুৱা আছে ন, ডেমক্ৰেসি, ফ্ৰী স্পিচ, বিভিন্ন ইস্যু লৈ পেলাই যিবিলাক ধৰক টেৰৰিজম লৈ পেলাই যিবিলাক কনচাৰ্ন, তো সেইবিলাকত আমাৰ কনভাৰ্জেন্স আছে। So the fourth factor is China. সেইটো C হয় ন? কাৰোবাৰ মনত আহিছিল নেকি চাইনা কম বুলি? ভেৰি গুড, একো নাই। চ' এই যোৱা মাহলৈকে, যোৱা মাহ নহয়, FY23 লৈকে, FY23 মানে ক'লে কি বুজা যাব? ফাইনেন্সিয়েল ইয়াৰ 22-23. USA was the India's top trading partner, but now again China in 24, China has overtaken USA. So USA is the second largest trading partner with India. Second largest trading partner with India. But এইবিলাক কথা দি পেলাইতো আপুনি স্টাৰ্ট কৰিবলৈ স্কোপ নাপাব পাৰে, হয়তো ডাইৰেক্ট ট্ৰেড ৰিলেটেড যদি কোৱেশ্চন আহে যে হোৱাট আৰ দ্য ইছ্যুজ উইথ ৰেসপেক্ট টু ইণ্ডিয়াজ limited, or you can say the commercial issues between India and USA, তাত আমি হেতু এনেকুৱা এটা স্কোপ দি আৰম্ভ কৰিব পাৰো। বাট আমি যদি জেনাৰেল স্টাৰ্ট এটা দিব লাগে তেতিয়াহলে আমি we can what will be the way, or how can we define India-US relation? India-US relation has a historical perspective to it. মানে এটা ব্যাকগ্রাউন্ড আছে India-US রিলেশনৰ। what is the background to it? সমু মানে ইজি উইথ সিঙ্গল মানে স্টেটমেন্টত যদি মই ক'বলৈ যাওঁ তেতিয়াহলে আমি এটা সময়ত we were like at the lowest ebb during Cold War. Then there was deep distrust, but now it is moving, rising.
post 1991, we have seen that the relation is improving. Although there was a dip, dip এটা হৈছিল তাৰপিছত আকৌ এনেকে মানে মই গ্ৰাফিকেলি দেখাবলৈ হলে এনেকুৱা টাইপ হ'ব মানে ইটস এটো যদি বটম হয় এটো যদি 0 হয় 0তকৈ তলৰ পৰা ষ্টাৰ্ট হৈছে তাৰপিছত there was a dip and then again it is rise এই টাইমলাইনটো কেতিয়া আৰু why মানে এটোটো মই ক'লো যে 1991 ত it took up kind of it was rising what is the event yes Pokhara 1998 তাৰপিছত আকৌ আমাৰ এখিনি মানত আমি 2008 দিব পাৰো ইণ্ডো ইউএছ নিউক্লিয়াৰ ডিল একচুয়ালি আপোনালোকে ভাবিছে নাই নাজানো বাট এনেকুৱা গ্ৰাফিকেল ৰিপ্ৰেজেন্টেশনটো বহুত কামত দিয়ে জানে নাই স্পেশালি যদি আপোনাৰ ইণ্ডিয়া ইউএছ আৰু ইণ্ডিয়া চাইনা বা ইণ্ডিয়া ৰাছিয়াও আমি এইটো ফ্ৰেমৱৰ্কত ফিট কৰিব পাৰো চাইনাৰ লগতো আমাৰ কাইন্ড অফ কেনেকুৱা আছিলে যে এইটো ধৰক আমাৰ এটা এইটো কাইন্ড অফ মানে আমি এইটো পইণ্ট কেতিয়া বুলি ক'ব পাৰো 1947 ৰ পইণ্ট ক'ব পাৰো আমি এটোৰ পৰা ষ্টাৰ্ট কৰিলো 47 ৰ পৰা ষ্টাৰ্ট কৰিলো 47 ৰ পৰা ষ্টাৰ্ট কৰোতে আমাৰ মানে কাইন্ড অফ আমি এনেকে যাব পাৰো ইউএসএ ৰ লগত যদি মই এইটো আকৌ এনেকে হ'ব to be something like this 47 we were down মানে 47 মানত এনেকে we were down তাৰপিছত একদম it was negative during 1970s ইন্দিৰা গান্ধীৰ টাইম তাৰপিছত লাহে লাহে অকমান 80s মানলৈ আকৌ ওপৰলৈ আহিবলৈ চেষ্টা কৰে by 1990s early 90s we saw it grow then again it began to dip it dipped because of 1998 event then it has risen since especially after 2008 nuclear deal in 2001 9/11 যেটো হৈছিলে এটোত ইন্ডিয়াৰ ৰোল ইমান নাছিলে বাট 2008 ৰ পিছত ইণ্ডো ইউএছ নিউক্লিয়াৰ ডিল এণ্ড গ্লোবেল ফাইনেন্সিয়েল ক্ৰাইচিছৰ পিছত আমি দেখা পাওঁ যে the relation has blossomed এনেকুৱা টাইপকে আমি গ্ৰাফিকেলি দেখাব পাৰো ৰিলেশ্যনৰ হেৰিটো চাইনাৰ ক্ষেত্ৰত যদি এনেকুৱা এটা গ্ৰাফ বনাও কেনেকুৱা হ'ব চাইনাৰ লগত ধৰক 47 ত it was like quite high level তাৰপিছত এটো 47 তাৰপিছত by মানে 50s 54 বিশেষকে টিবেট যেতিয়া ৰিকগনাইজ হ'ল এতিয়ালৈতো আৰু হাই হ'ল তাৰপিছত suddenly it dipped তলত গুচি গ'ল এইটো কেতিয়া 1962 তাৰপিছত it has stagnated there তাৰপিছত suddenly কেতিয়াবা অকমান এতিয়া 90s মানৰ পৰা 1990s মানৰ পৰা there has been little bit of cooperation অলপমান আহে মানে kind of economic partnership to strong হয় but again after 2013 Doklam Depsang Galwan 2020 it has again relationship বিলাকত এটা historical perspective to জনাটো দৰকাৰী হয় because of social economic background political background গোটেই বস্তুটো গম পায় just it is মানে it is a way of expression আৰু answer to এটা expressionৰ way হয় ন so you can do this method you can use it innovatively if you want to India US relationৰ ক্ষেত্ৰত আমি
the fact that what is the just hold on, is the dominant trend of this world? Decline of the West and rise of powers like China, India, right now. So এইটো কনটেক্সট যদি আমি চাওঁ তেতিয়াহ'লে যেটো শিৱশংকৰ মেননে কৈছিলে world order বিষয়ে, that is relevant for India-US relation because this changing circumstance has forced us to relook at the relation or look for more integration. So শিৱশংকৰ মেননে কি কৈছিল? We are headed for a poorer, meaner, and smaller world. So the world order is militarily unipolar, economically multipolar, politically confused. This is the state of Z. We are kind of living in a Z0 world. So in what is the relative position or strength of USA and how India's engagement with USA can help India's growth? So এইবিলাক বস্তু important হৈছে because USA is looking for partners, for like-minded partners. So আমি the background, যদি ব্যাকগ্ৰাউণ্ডৰ বিষয়ে লিখিব দিয়ে, হিষ্টৰিকেল পাৰ্সপেক্টিভত লিখিব দিয়ে, তেতিয়াতো অকল গ্ৰাফটো দেখালে নহব, you have to highlight the various phases of India's US relation. তো প্ৰথম ফেজটো যেতিয়া আমাৰ kind of নাম phase of India's foreign policy আছিল, তেতিয়াতো আমি totally USA was in like we are anti-USA to একদম simply ক'বলৈ গ'লে, but এইটো নিলিখো, আমি kind of non-aligned আছিলো, so আমাৰ USA লগত আমি কোনো কানেকশ্যনে কৰা নাছিলো, পলিটিক্যাল বা স্ট্র্যাটেজিক কানেকশন নাছিল, যদিও ইকনমিক হওক বা কালচারাল হওক এইবিলাক ইন্টারাকশন আছিলে। ইনফ্যাক্ট PL 480 প্রোগ্রাম হওক বা আমাৰ গ্ৰীণ ৰিভলিউশ্যন ৱাজ এ US বেসড প্ৰগ্ৰেম ন, যেনে নৰ্মান বৰ্ডৰ যিটো মডেল, সেইটোতো USA সাইন্টিষ্টে আহি পেলাই ইণ্ডিয়াত কাইণ্ড অফ একচুৱেলি তেওঁলোকৰ কাৰণে সেইটো ষ্ট্ৰেটেজিকো আছিল, বিকজ দে ফেল্ট ডেট যদি USA নাহে তেতিয়াহ'লে ৰাছিয়া আহিব, আৰু ৰাছিয়া আহিলেতো US India will come under Russia's influence. এতিয়া যিটো আমাৰ নেপালৰ লগত যিটো হৈ আছে, বাংলাদেশৰ লগত যিটো হয়, মালদ্বীপৰ লগত যিটো হয়, যে India is also engaging, China is also engaging to create a sphere of influence in the region. So সেই বস্তুটো আমি কোল্ড ৱাৰৰ সময়ত দেখা পাওঁ যে সব যিবিলাক ধৰক third world countries, এইবিলাকত USSR also used to intervene or engage, and USA also used to engage. So হেনেকুৱা নহয় যে আমি টোটালি নন-এলাইন্ড আছো, আমি এংগেজমেন্টে নকৰি, হেনেকুৱা নহয়। বিশেষকে গ্ৰীণ ৰিভলিউশ্যন এইবিলাক এইটো ফেজত ইট ৱাজ কোৱাইট দেয়াৰ। আপোনালোকে এইটো নাভাবিব যে USA লগত আমাৰ কোনো টাৰ্মছে নাছিলে, এনেকুৱা নহয়। কিন্তু এইটো সময়ত USA আৰু পাকিস্তানৰ একদম ষ্ট্ৰেটেজিক ৰিলেশ্যন আছিল, আৰু মই এইটো কৈছোৱে যে USA Pakistan create what? USA roles, because USA wanted a forward base for checking USSR in Central Asia. So they were not sure that India would provide that. So they felt it will serve their strategic goal to create Pakistan. And that kind of ideological motive was in a way. যে এফালে যেতিয়া ধৰ্মৰ বেচিছত ইজৰাইল নামৰ ষ্টেটখন ক্ৰিয়েট কৰিলে within the Islamic world. So it was, according to some scholars, a compensation given to the Islamic world by creating a state on the basis of Islam.
So সেইটো এটা ফেক্টৰ আছিল, বাট সেইটো আমাৰ এতিয়াৰ স্কোপৰ বিষয় নহয়। আমি এইটো কথা বুজিব লাগে এইটোৰ পৰা যে আমেৰিকা আৰু পাকিস্তানৰ মাজত ৰিলেশ্যনটো বহুত ষ্ট্ৰং আছিল সেই ইনিচিয়েল ফেজত, ষ্ট্ৰেটেজিক ৰিলেশ্যন আছিলে। এইটো ষ্ট্ৰং এইটো কাৰণে নহয় যে পাকিস্তানক বৰ ভাল পায়, মানুহকেইটাক বৰ ভাল পায়, বা একদম পুৰা লাহোৰত আহি পেলাই খানা খাই বহুত ভাল পায়, এইটো কাৰণে নহয়। Pakistan was it served USA's strategic interest. Foreign policy works on only interest, national interest. Then third element was the US aid to India was there. India was the recipient of aid. World Bank through me bahut aid paisilo. So phase one was somewhat like a it was like a distant relative নহয়, kind of one distant friend. কেতিয়াবা কিবা কাৰণে ইন্টাৰেকশন হৈছে, দেখিলে মাতে আৰু সেনেকুৱা টাইপ কিছুমান ফ্ৰেণ্ড থাকে ন, সেনেকুৱা টাইপ। Second phase, phase 2, এইটো ফেজত কি হৈ গ'ল? India became regionally insecure because at this phase India had to bear the brunt of India-China war, and then 65 and 71 Pakistan were the aggressors. So এনেকুৱা এটা ক্ষেত্ৰত the scenario created it made us closer to USSR. So India USSR was more like ally, more like partners. যেটো ৰাছিয়াৰ লগত আমি peace friendship or treaty sign কৰিছিল, এইটো একো peace friendship or treaty নহয়, actually real অৰ্থত এখন military treaty আছিলে, যে তাতে এইটো কথা আছিলে 71 treaty খনত যে কোনোবাই যদি ইণ্ডিয়াক attack কৰে then it will be considered as an attack on Russia and Russia will. So it was like a warning to USA to not intervene in the regional conflicts of the subcontinent. So necessarily amar jete USSR logot imane beshi deep relation hoy gol, USA logot to it will deteriorate dekhile usin na enough. In this phase we had Pokhran. So it was the worst phase বুলি ক'ব পাৰি, phase 2 70s ৰ দশকত। আপোনালোকে ডেটাহঁতৰ প্ৰতিবছৰ তেতিয়া যিবিলাক কাইণ্ড অফ আমেৰিকান লৈ পেলাই পুৰা নেগেটিভিটি আছে, চব CIA এজেণ্ট। এতিয়া যেনেকে কয় ন, ই নাক্সাল হয়, ই কোনোবা হেৰি হয়, এনেকুৱা কিছুমান টিপিকেল নমেনক্লেচাৰ কিছুমান দিয়ে ন, কোনোবাই যদি গভৰ্ণমেণ্টক ক্ৰিটিচাইজ কৰে, সেনেকুৱা টাইপ গভৰ্ণমেণ্টে নিদিয়ে, গভৰ্ণমেণ্টৰ কিছুমান এইবিলাক আৰু জেনেৰেল পাব্লিকৰ যিটো অপিনিয়ন টিপিকেল, তেতিয়া সেই নেগেটিভিটিটো আমেৰিকাৰ প্ৰতি আছে। কোনোবাই যদি কাইণ্ড অফ কিবা ক্ৰিটিচিজম বা কিবা হেৰি কৰে, যেনেকে জেপি মুভমেণ্টটো হৈছিল, তেতিয়াতো অটল বিহাৰী বাজপেয়ী বা আদৱানী, আদৱানী তেতিয়া সিমান প্ৰমিনেণ্ট নাছিলে, অটল বিহাৰী বাজপেয়ী প্ৰমিনেণ্ট, দেন আচাৰ্য কি হেৰি জয়প্ৰকাশ নাৰায়ণ, এইবিলাকতো USA এজেণ্ট বুলি কৈছিলে। তো the distrust and hate for USA was so much. 70s was like চিন্তা কৰকচোন, এফালে আমাৰ চাইনা, এফালে পাকিস্তানৰ লগত সদায় যুদ্ধ কৰিছে, এফালে USA was like that. USA লগত, so options were quite limited for us. তাৰপিছত থাৰ্ড ফেজ আৰম্ভ হ'ল কেতিয়া? এই ফেজটো কণ্টিনিউ হৈ থাকিলে। ফেজ 3 ষ্টাৰ্ট হ'ল কেতিয়া? the end of Cold War. যিটো NEP of 1991 was mainly কি আৰু USA based যিটো মডেল, US মডেলটোৱে ফলো কৰাৰ আইডিয়া ন। NEPৰ মডেলটো কি? এটোতো টোটালি ৰাছিয়াৰ মডেলটো নহয়, it is totally a US it is a copy of the US model, যিটো নিউ লিবাৰেল ইকনমিক মডেল। আৰু নিউ লিবাৰেল ইকনমিক মডেল বুলি ক'লে আচলতে অকমান ইনসাফিচিয়েন্ট হয়, কিয় জানে? বিকজ আপোনাৰ যদি ইকনমিটো যদি নিউ লিবাৰেল হয়, আপোনাৰ পলিটিটো নেচাৰেলি ইট হেজ টু বি এ ডেমক্ৰেচি, লিবাৰেল ডেমক্ৰেচি, আদাৰৱাইজ বেলেগতটো আৰু আপুনি ফ্ৰী মাৰ্কেটৰ কনচেপ্টটো আনিব নোৱাৰে ন। You cannot bring the idea of free market in a monarchy.
Can you? You cannot. Necessarily, people will not only demand economic rights, but also will demand political rights. So, এইবিলাক কথা আহে যে it was like more moving towards the US model. তাৰপিছত phase 3 we saw the civil nuclear deal. There was a brief hiccup, as like here offshore consider the Pokhran was a brief hiccup in the relation, but that was just a brief hiccup. Civil nuclear deal was the highest point of India-US relation. And then you should not forget, during this phase, post 1991 only, we saw the emergence of China. So China becoming a dominant or leading power, that was behind, that was a factor in India-US relation at this phase. So I mean, এইবিলাক G20 হওক বা BRICS-ত we will remember এইবিলাকক লৈ পেলাই মানে USA also had a they had their own opinions about these things. Then আমাৰ আজি মই পেপাৰত পালো আমাৰ প্ৰধানমন্ত্ৰী আস্তানালে যিটো SCO কনফাৰেন্স হ'ব তালে নাযায় আস্তানা কাজাখাস্তানত SCO কনফাৰেন্স হ'ব ন মিক্স সিগনেল দি আছে I don't know what মানে এইটোতো পাৰ্লিমেণ্টাৰী সেশন চলি আছে কাৰণে নাযাওঁ বুলি কৈছে বাট we all মানে চাইনা লেড SCO তো টোটালি এটা চাইনা লেড ফোৰাম ন এটা ব্ৰিক্স হ'বতো ৰাছিয়াত এবাৰ এতিয়া এইটো দিলে যে ব্ৰিক্সত হয়তো মানে Modi will have a bilateral with Putin. So after the election, if Russia is the country where India visits first, then that is something interesting. Anyway, এইবিলাক changes to আহি থাকে এতিয়া মানে increased US-China rivalry is clearly visible. So এইটো context তো এইবিলাক কথা আহিবই কিন্তু phase 4 যিটো মানে ইয়াৰ আগলৈকে এনেকুৱা আছিলে মানে phase 3 ৰ সময়লৈকে যদিও আমি দেখা পাইছিলো civil nuclear deal pass হৈছিল but many political dispensation within India were opposed to proximity to US. Especially the left parties. এতিয়াও left party US engagement লৈ পেলাই ইমান হেৰি নহয় but ইমান vocal critic নহয় আগৰ নিচিনা so এতিয়া আমি phase 4 ত ক'ব পাৰো যে there is a consensus within Indian মানে consensus within India regarding good Indo-US relation. আজিতো আমাৰ হেতু হেট্ৰেড নাই US এৰ প্ৰতি আজি কোনেও আমাৰ ইণ্ডিয়া CIS বুলি নকয় in fact people are very positive about US engagement है ना কিমান কি হয় events পাতে so this phase we can see মানে the ties are getting stronger মানে strong ties আৰু এটোৰ example হিচাপে আমি দিব পাৰো quad আৰু কিবা example দিব পাৰো quad any institutions created I2U2 I2U2 has been created so মানে it is a win-win situation for both of us especially if you consider মানে the fact that geographically they are not in proximity but still USA is it used to be the মানে number one trade partner এতিয়াতো it is কিমান এতিয়া second হয় এতিয়া আমাৰ Indo-US trade is close to $130 billion $130 billion হয় এতিয়া I think by the turn of this century, I think 2000 manonde, I think 1 billion manhe asil neki. To one to data to the side at least.
20 billion, sorry. 20 billion. 2000 ত 20 billion আছিলে। আৰু this is এতিয়া আমাৰ কি ডাটা দিয়া আছে বেলেগ বেলেগ এতিয়া কিমান হয় বাৰু এইটো এটা জায়গাত মই পাইছো 130 এটা জায়গাত আকৌ 191 কেনেকে হ'ব পাৰে 191 What is India US bilateral trade in terms of volume 2024 data আহিছে নেকি আপোনালোকে বিচাৰিছে নেকি অনলাইন Are you searching it? Yes. সেইটোৱে পাইছে এই বুলি দি দিব পাৰে আমাৰ এইটো যিটো ডাটা আছে 128 in 2022-23 এইটো ডাটাই দি থম মানে 2000 এইটো আছিলে $20 billion আছিলে এইটো 2023 আমাৰ আছিলে $128 billion so you can see it has jumped how many times more than 6 times so আৰু ইন্টাৰেষ্টিংলি আপোনালোকে জানে নাই এটা চাইনা কক ৰাছিয়া কক আৰব কান্ট্ৰি বিলাকটো হয় সবৰ লগতে আমাৰ ট্ৰেড ডেফিসিট আছে বাট ইউএসএ লগত আমাৰ ট্ৰেড সাৰপ্লাস আছে ইন্টাৰেষ্টিং ফ্যাক্ট ইনফ্যাক্ট হেতু কাৰণে ট্ৰাম্পে যে ট্ৰেড ওয়াৰ কৰি আছিল তাতে ইন্ডিয়া ওয়াজ অলসো ওয়ান অফ দ্য টাৰ্গেটস মানে ইন্ডিয়াৰ লগতো ইন্ডিয়া অলসো ইম্প্যাক্টেড না ইন্ডিয়া ইউএস ট্ৰেড মানে সবৰ লগতে ইউএসএ মানে ডেফিসিটতে থাকে ইউএসএ কিন্তু ইউএসএ ডেফিসিট থাকিলে ইহঁতৰ কিয় প্ৰব্লেম How can US afford to have such huge deficits? India লগতো ইমান নহয় 36 billion মান হয় চাইনা টাইনাৰ লগতো US ৰ ট্ৰেড ডেফিসিট কিমান হয় চাব US চাইনা ট্ৰেড ডেফিসিট কিমান হয় 367 billion No, exports were 195 billion and imports were 562 billion. Our goods export 154 billion. So USA logo 10 times বেছি চাইনাৰ লগত সো আপোনালোকে চিন্তা নহয় নেকি যে USA ইমান আৰু এটো একচুয়ালি USA ৰ এটা চিন্তাটো হেতু আছে ইমান বেছি ট্ৰেড ডেফিসিট আছে হেতু কাৰণে they are doing this মানে ট্ৰেড ওয়াৰ কৰি বিকজ আলটিমেটলি USA তেতিয়াও ইকোনমিক চিন্তা একো নহল দেন কাৰণ গোটেই ট্ৰেডটো ডলাৰত হয় ন সো সাৰপ্লাস থাকিলেতো আলটিমেটলি US ডলাৰ ইজ দ্য হেৰি হ'ব ন দ্য ৰিজাৰ্ভ কাৰেন্সি সো তেতিয়ালৈকে একো নাই বাট চাইনাই মাজে মাজে ডি ডলাৰাইজেশ্যনৰ কথা কয় শুনিছে নাই ডি ডলাৰাইজেশ্যনৰ কথা কৈছে বেলেগ কাৰেন্সিৰ কথা কয় হা এনডিবি নিউ ডেভেলপমেন্ট বেংক এছিয়ান ইনফ্ৰাষ্ট্ৰাকচাৰ ইনভেষ্টমেন্ট বেংক এইবিলাকত কি হয় দ্য গেম ইজ কি মানে আমি ডলাৰৰ ওপৰত ডিপেণ্ডেণ্ট হৈ নাথাকো সেনেকুৱা টাইপ এটা হয় তেতিয়াতো ইউএসএ ফচি যাব আৰু আনহেল্ডি হয় ইমান বেছি কাৰণ ইউএসএ মানে মানে সাৰপ্লাসৰ ওপৰতে বেচিস কৰি পেলাই চাইনা ইমান উঠিলে সো আমি এইবিলাক চেঞ্জেস দেখা পাওঁ আৰু মাইন্ড ইউ এই বস্তুখিনি ইম্পৰ্টেণ্ট হয় এই ডাটাখিনি কাৰণ মানে 2000ত কিমান আছিল এতিয়া কিমান হৈছে এই বস্তুটোত মানে ক্লিয়াৰ হৈ যায় ন পুৰা ভিভিড হৈ যায় the relation has changed engagement has increased so trade data is important especially you should remember China USA যে আগতে এতিয়া আছিল এতিয়া কিমান হয়
এই ডাটাটো বহুত কাম কৰে। আচ্ছা, এতিয়া আমি যে কৈছো কনভাৰ্জেন্স হৈছে ইণ্ডিয়া ইউএছৰ। Where do we see convergence? Political ফিল্ডত আমি দেখা পাওঁ নে? দেখা পাওঁ। Political ফিল্ডত আমি কেনেকে দেখা পাওঁ? Both are democracies. Both have shared values like say tolerance, pluralism, secularism. এইবিলাক বস্তু দুইখন দেশৰে আছে। Shared value নহয় দেই, shared value, share value বেলেগ হৈ যাব অৰ্থ। তাৰপিছত strategic convergence আছে। Strategic convergence কি হয় কওকচোন? ইমান দিনে আমি পঢ়িলো strategic কওকচোন আপোনালোকে চিন্তা কৰি কওক, what can be the most important strategic convergence between India and US? কোনে ক'ব? কুৱেশ্যনটো বুজি পাইছে না? First of all, have you understood the question? ইণ্ডিয়া আৰু USA ৰ মাজত strategic convergence ক'ত দেখা পাওঁ আমি? Countering China? Very good. Countering China. Countering China আমি দেখা পাওঁ strategic convergence. আমি যে কওঁ যে free and open Indo-Pacific. তাৰপিছত আমি যে কওঁ যে rule based international order. এইটো দেখা পাওঁ যে rules follow হ'ব লাগে international order. But multilateralism আমি দেখা নাপাওঁ because USA আজিকালিটো kind of মানে it is moving away from multilateralism. তাৰপিছত কিছুমান global issues আছে। Global issues like say terrorism, climate change, disaster relief, disaster management. এইবিলাকত আমি convergence আছে। তাৰপিছত another area where we see convergence is diaspora, people to people relation. Convergence মানে য'ত মানে natural মানে এটা alliance য'ত form হ'ব পাৰে। মানে আমি দুইটাৰে ইন্টাৰেষ্ট আছে চিভিল সাৰ্ভিসত, এটা আমাৰ মাজত এটা ন্যাচাৰাল কনভাৰ্জেন্স হ'বই, সেইটো এটা ন্যাচাৰাল কোঅপাৰেশন। বাকি আমি ক'বাত মানে কোঅপাৰেশন কেনেকুৱা ফিল্ডত আমি দেখা পাওঁ? এতিয়াতো ইউএছ আৰু ইণ্ডিয়াৰ মেজৰ কোঅপাৰেশন এলিমেন্টটো কি হয়? Where do we see maximum cooperation between USA and India? What is the arena? Is it trade? Is it science? Is it what? Strategic 2+2 dialogue আছে, quad আছে, এইবিলাকত আমাৰ cooperation আছে no doubt. But the significant cooperation we দেখা পাওঁ, that is the defense sector. Defense sector cooperation বহুত বেছি এতিয়া India USA. India and USA are major defense partners. Defense partner হয় দেই, security partners নহয়।
We are not bound to go to each other's wars, but we have strong foundational agreement with respect to cooperation in defense sector. Foundational agreements আমি কেনেকুৱা সাইন কৰিছো এটোত আপোনালোকে ডিফেন্সৰ ক্ষেত্ৰত এটো কথা ক'ব লাগিব যে ফাউন্ডেশনাল এগ্ৰিমেন্ট সাইন হৈছে ডিফেন্সৰ এইবিলাক শুনিছে নাই যিবিলাক আমাৰ যে এইবিলাক কি লেমোৱা কমকাসা বেকা এইবিলাক শুনিছে নাই কি সিসমো নে জিসমো GSOMI have you heard about all this yes or no yes good এইবিলাক defense agreement হয় so it's basically it is about military cooperation in technology ইন্টাৰঅপাৰেবল হ'ব পাৰে কাৰণ চাওক আজি আমি ইউএছএৰ পৰা কিবা এটা মেচিন আনিলো বাট হেতু ইয়াত অপাৰেট আমাৰ ইণ্ডিয়ান কণ্ডিশ্যনত অপাৰেট কৰা ইণ্ডিয়ান সিস্টেমছত অপাৰেট কৰাৰ কাৰণে we need information sharing so আজি ধৰক আমাৰ can you name some important defense deals done by US and India USA পৰা আমি আনা ডিফেন্স হেৰি কি হয় ইম্পৰ্টেন্ট ইকুইপমেন্টস এনেকুৱা কিবা do you know can you think about anything Apache helicopter বিলাকেতো দেখিছে ন Apache helicopter বিলাক যে ইউএছ চিনেমাত মান দেখাইছে সেইবিলাকতো ইণ্ডিয়ালে মানে ইউএছ পৰা আনিছে তাৰপৰা এইখন ডাঙৰ ট্ৰান্সপৰ্ট কেৰিয়াৰ গ্লোব মাষ্টাৰ এখন C-17 গ্লোব মাষ্টাৰ এইবিলাক দুই এটা উই শুড নো আৰু আমি যিটো আমাৰ ডিফেন্স টেকনলজি এণ্ড ট্ৰেড ইনিচিয়েটিভ এটা চাইন হৈছিলে ইউএছএ আৰু ইণ্ডিয়াৰ মাজত ডিফেন্স টেকনলজি এণ্ড ট্ৰেড ইনিচিয়েটিভ So it was kind of a the mechanism through which India US cooperated. আমাৰ এতিয়া ট্ৰান্সফাৰ অফ টেকনলজি কথা কওঁ co-developmentor কথা কওঁ cooperation in defense production creation of defense industrial complex এই টাইপৰ কথা কিছুমান আমি এতিয়া মানে we are talking about higher level cooperation ঠিক আছে এয়াৰফোৰ্চতো বহুত আছে এইবিলাকৰ বয়িং চয়িঙৰ এইবিলাকৰ আছে নেভিটো আছে let me wait কেইটামান নাম দিওঁ some major defense deals some major defense imports from USA defense deals এটাটো আমাৰ যিখন C-17 গ্লোব মাষ্টাৰ এইখন ট্ৰান্সপৰ্ট এয়াৰক্ৰাফ্ট হয় তাৰ ভিতৰত টেংক চেংক ওলাই সোমাই লৈ যাব পাৰি দেখিছেনে C-17 গ্লোব মাষ্টাৰখন ডিফেন্স নাৰ্ড চাই ভাল নালাগে H-64 Apache helicopter তাৰপিছত E-8I
Poseidon বুলি এইটো নেভিয়ে ইউজ কৰে ইটস এ মেৰিটাইম ৰিকনাইসেন্স এয়াৰক্ৰাফ্ট সাগৰত মানে ৰিকন মিছন যিবিলাক থাকে ন মানে এটেক হেলিকপ্টাৰ নহয় ইজৰাইলৰ লগতো ডিফেন্স ইজ ওৱান অফ দ্য ইম্পৰ্টেণ্ট পিলাৰ্ছ ইজৰাইলৰ লগতো আমাৰ এইটো আবাক্স ৰেডাৰ চেডাৰ এইবিলাকো আছে চ' ডিফেন্স কোঅপাৰেশ্যন তাতে আমি এইবিলাকো লিখিম আমাৰ ডিফেন্স ডিলছ কি ফাউণ্ডেশ্যনেল এগ্ৰিমেণ্ট মই বেকা এইবিলাক লিখিম চ' ডিফেন্সত কিছুমান বস্তু লাগিব আপোনালোকে এইবিলাক মনত ৰাখিব তাৰপিছত ছেকেণ্ড এলিমেণ্ট অফ কোঅপাৰেশ্যন ইজ ষ্ট্ৰেটেজিকত আমাৰ কেনেকুৱা দেখা পাওঁ 2+2 ডায়লগ দেখা পাওঁ 2+2 ডায়লগ মানে জানা ন do you know what is 2+2 dialogue Yes, sir. quad I2E2 এইবিলাক হ'ব পাৰো তাৰপিছত ইকনমিক কোঅপাৰেশ্যনৰ ক্ষেত্ৰত what can we talk about we can talk about trade relation. It is the second largest trading partner for India and you can talk about services sector IT and IT enabled services এইবিলাক আছে তাৰপিছত recently যিটো institution building ক্ষেত্ৰতো like we have created this IPEF Biden হেৰি কৰিছিল I think 2022 মানত হৈছিল Indo-Pacific Economic Framework so it's a মানে economic cooperation element মানে kind of RCEP SCP তেনেকুৱা নহয় So IPEF full form to কি ক'লে sir? Indo-Pacific Economic Forum Okay, sir. it's the latest status let me check মানে এটো মানে it is a different trade agreement এটো মানে ডাইৰেক্ট মানে trade agreement নহয় যে যত নেকি মানে properly rule based wise আপুনি আপোনাৰ tax কমাই ৰাখিব লাগিব মানে import duty কমাই ৰাখিব লাগিব এনেকুৱা নহয় এটো মানে kind of মানে it is like friends coming together to do business মানে so it is like মানে US led initiative আৰু Indo-Pacific regionত মানে যাতে এটা মানে ৰেজিলিয়েন্ট যিখিনি চাইনা ৰিলায়েন্ট যেটো সাপ্লাই চেইন হেবিলাকৰ ওপৰত মানে নিৰ্ভৰটো কম কৰি পেলাই আমি কিছুমান মানে ৰেজিলিয়েন্ট সাপ্লাই চেইন এস্টাবলিশ কৰো বাট দ্যাট শুড বি মানে যেটো মানে প্ৰিন্সিপল শুড বি ফেয়াৰনেস প্ৰিন্সিপল মানে এনেকুৱা নহয় যে আমি কিছুমান মানে মানে হিডেন কষ্ট কিছুমান মানে ৰাখিম চাইনাই যেনেকে ৰাখে ইউএছৰ প্ৰপাগান্ডা আৰু that is how USA is protecting it so actual হেডিয়ত ইমান একো এফেক্টিভ হোৱা নাই এতিয়া but still on principle মানে India is interested in it so it is not a direct agreement so এটোত আৰু আমি মানে treaty bound নহয় যে এটো সাইন কৰি পেলাই আমি কিছুমান বস্তু আমাৰ মাৰ্কেট খুলি দিব লাগিব এনেকুৱা টাইপ কথা নহয় according to our own হেৰি আমি কৰিব পাৰো so মানে fair and resilient supply chain create কৰা but at the মানে keeping the interest of the domestic countries in mind recently there was a meeting on this supply chain resilience agreement so it is about building resilient and fair supply chain মানে unlike Chinese supply chains or China led supply chains so এইবিলাক আমাৰ মানে zones of cooperation আছে India এতিয়াও এটোত মানে যেটো trade related aspect of India is not agreed মানে India doesn't agree with the trade aspect of it মানে tax or aspect to আমি মানে তাত আমি মানে হেৰি নহয় we are not in agreement with that but unlike say RCEP যত আমি যদি trade aspect to accept নকৰো তেতিয়া আমি তাৰ পাৰ্টনাৰে হ'ব নোৱাৰো but IPEF it is they are keeping it flexible কি কোনোবাই যদি মানে গুটেই কিটাতে সাইন কৰিব লাগিব কথা নহয় কোনোবা দুই এটা এলিমেন্টত সাইন কৰি we can join it মানে the heart of the matter is that it is a simple মানে it is created or মানে it is মানে it is an example of
simplified trade cooperation agreement wherein the respective member countries will have the flexibility to participate in it, keeping their best interest in mind. So it is not a top-down or directive type trade agreement wherein member countries are forced to follow the dictates of the agreement. No, it is not something like that. It is quite flexible. It is supposed to be fair. It is supposed to give options. So IPAF was a reaction to BRI. BRI reaction on বহুত এনেকুৱা models create হৈছে। Regional agreements কিছুমান create হৈছে। উদ্দেশ্যটো এইটোৱে। আপোনালোকে এইটোত বুজিব লগা কথাটো এইটোৱে যে BRI বা চাইনা লেড যিখিনি আমাৰ ট্ৰেড পাৰ্টনাৰশ্বিপছ বা মডেলছ আছে সেইবিলাক বহুত কেনেকুৱা it is like it gives limited options to the member countries. So whether it is like RCP part we had to be part of all the agreements. When trade related to we open up tax we are pretty bound to keep those things less. But yet aspect in fact trade aspect sign because factor we want to protect the domestic market. But the flexibility as you respect the sovereignty of the member countries. You want to create fair and resilient supply chain, or you want to create alternative supply chain to what China is doing. ঠিক আছে? Are you understanding? পাইছো স্যার। এই মেইন বস্তুটো বুজি পোৱাটো দৰকাৰী। তাৰ বাকি প্ৰেক্টিকেল টেকনিকেল কথা কিছুমান থাকিবই, কিন্তু মেইন আইডিয়াটো সেইটো। Flexibility with the OPC. Chinese flexibility. Then we go over there are citing number equal to concerns. What are the concerns? এতিয়াও আমাৰ কিছুমান concerns আছে এইবিলাক এনেকুৱা নহয় যে বহুত হেৰি নহয় এতিয়া convergences আৰু cooperation বেছি আছে but concerns আছে প্ৰথম concern টো আমাৰ geopolitical US ৰ লগত সব কান্ট্ৰিৰে যাৰে ৰিলেশন নহওক কিয় geopolitical concern থাকে because USA is a global player না so USA's relation with Russia, USA's relation with China, USA's relation with Iran creates trouble for us, or you can say that limits our options to some extent. So geopolitical rivalry of USA with countries, some countries of the world, with which we are not like directly opposed, or amar to strategic autonomy. In a way, geopolitical aims of USA reduces India's strategic autonomy. It will concern. Tabra USA's withdrawal from Afghanistan. That creates again potential hot zone in the region. Na? USA so tate to ako orajakota hobo hoise. Thankfully Afghanistan is zikile bare na. Kali dekhilen na etu is a কি আছিল তাৰ নাম গুলবদিন নায়েবে যেটো এক্টিং কৰিলে তামাম হৈছে সেইটো have you seen that আৰোহণ অশোক দেখা পালে নাই দেখিছিলো কেনেকুৱা এক্টিং কৰে খেলখন শ্ল' ডাউন কৰিবলৈ দিলে কি পৰি লেঠা হমকে ফুটবলাৰ কেইটাই শিকিব পাৰিব তাৰপৰা যি কি নহওক USA Afghanistan পৰা যোৱাৰ কাৰণে Afghanistan has the potential to be the hotbed of terror once again, and India's security will be impacted by it. And thirdly, again geopolitical মানে কি যে how country relation আমাক কেনেকৈ impact কৰে second and third thing is USA Pakistan relation, which is Pakistaনৰ লগততো ultimately যায় ন জেনেৰেলছ বিলাক USA গৈ পেলাই IMF ৰ পৰা লোন লৈছে পাকিস্তানে so IMF পৰা লোৱা USA পৰা লোৱা একে কথাই ন USA is a dominant player in IMF. So USA Pak relation is also a challenge or concern for India.
তাৰপিছত কিছুমান ইকনমিক আমাৰ মানে কনচাৰ্নছ আছে। ইকনমিক কনচাৰ্নছ কেনেকুৱা, যেনেকে ধৰক মানে আমাৰ WTO ৰিলেটেড। USA আমি দেখা পাওঁ বহুত জেগাত মানে WTOত আমাৰ স্পেচিয়েলি তাতে আমাৰ যিবিলাক IPR ৰিলেটেড যিবিলাক ইছ্যুজ আছে ন, IPR মানে কি, ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইট ৰিলেটেড, আমাৰ ডমেষ্টিক ছাবচিডি ৰিলেটেড, এইবিলাকত মানে আমাৰ কনভাৰ্জেন্স বা কোঅপাৰেশ্যন নাই উইথ ৰিগাৰ্ড টু ইণ্ডিয়াজ ডমেষ্টিক পলিচি। নেশ্যনেল ফুড ছিকিউৰিটি এক্টৰ আণ্ডাৰত আমি কি কৰিছো, বহুত মানে চাউল ছাবচিডাইজ ৰেটত মাৰ্কেটত মানে হেৰি কৰো, দিওঁ। USA WTOত গৈ পেলাই কয় যে এইবিলাক মানে কাইণ্ড অফ ট্ৰেড ডিষ্টৰ্টিং হয়, and it disincentivizes India's market for imports. USA এইটোত পুৰা কমাৰ্চিয়েল ইণ্টাৰেষ্ট আছে। USA কি বিচাৰে যে USA ফাৰ্মাৰে USA যিখিনি মানে প্ৰডিউচ কৰা ফুড গ্ৰেইন, India should also be one of the markets for them. India যদি মাৰ্কেট হৈ যায় তেতিয়াহ'লে কিমান ডাঙৰ মাৰ্কেট হ'ব। চ' সেইটো লৈ পেলাই মানে WTO থাকে। IPR লৈ পেলাই ইছ্যু থাকে। IPR লৈ পেলাই কেনেকুৱা ইছ্যু থাকে যে এইবিলাক আমাৰ জেনেৰিক ইণ্ডাষ্ট্ৰিটো, জেনেৰিক মেডিচিন ইণ্ডাষ্ট্ৰিটো লৈ পেলাই US-ৰ কনচাৰ্ন থাকে যে it discourages India's IPR regime is weak বুলি কয়। So ইয়াত innovation discourage হয়। So India should be, they should follow the IPR norms strictly. মানে IPR হেৰি কৰিব নালাগে, মানে ব্ৰেক কৰিব নালাগে। আমাৰতো কিছুমান কণ্ডিশ্যনত আমাৰ যিটো এক্ট আছে, আমাৰ ইণ্টেলেকচুৱেল কি এক্ট এখন আছে আমাৰ, হেৰি ট্ৰেড এণ্ড এইবিলাকৰ ৰিলেটেড, IPR ৰিলেটেড যিখন লেজিসলেশ্যন আছে তাতে এইটো ক্লিয়াৰলি আছে যে যদি পাব্লিক ইণ্টাৰেষ্টত কিবা এটা মেডিচিনৰ দাম কমাবও লাগে, আমি যেনেকে ধৰক এইবিলাক আপোনালোকে শুনিছে ষ্টেণ্ট হাৰ্টত যে ইউজ কৰে, এইবিলাকৰ দাম আমি বহুত কমাইছো। দেন কেঞ্চাৰ ড্ৰাগ কিছুমানৰ, এইবিলাকৰ হেৰিও বহুত আমি দাম কমাই দিছো। চ' US কোম্পানীজ বিলাকৰ লছ হৈছে, এইবিলাকে গভৰ্ণমেণ্টৰ ওপৰত প্ৰেছাৰ দিয়ে, এণ্ড দেট ইজ হাউ মানে WTO becomes a zone of conflict for trade-related issue. So WTO is a concern. তাৰপিছত বিভিন্ন sanctions USA ইউজ কৰে, USA পাৰ্লিমেণ্টটো তামাম, সিহঁতে মানে গোটেই পৃথিৱীৰ ওপৰত লেজিসলেশ্যন কৰে। এটা লেজিসলেশ্যন আছে সিহঁতৰ কাপচা বুলি, শুনিছেনে? কাউন্টাৰিং আমেৰিকান এডভাৰ্চাৰিজ থ্ৰু চেংচনছ এক্ট বুলি, ইয়াৰ পল্লৱী শুনিছে? এইবিলাক মানে সেনেকুৱা। চ' এইবিলাকেতো আমাৰ ডিফেন্স পাৰ্চেজ বিলাকত, আমি এতিয়া ধৰক চাহবাহাৰ পোৰ্টত হেৰি কৰাৰ কথা ভাবো, বা ৰাছিয়াৰ পৰা আমি S-400 অনাৰ কথা ভাবো, সেইবিলাকত আমেৰিকাই আমাক চেংচন লগাব পাৰে। এতিয়া কিছুমানত আমি ধৰক কাইণ্ড অফ মানে লিৱে বা মানে আমাক ৰিলেক্সেশ্যন দিছে, বাট ৱেভাৰ ইজ নট অলৱেজ পচিবল। চ' USA আমি কৈছো যে চা এইটো আমি এনেকে চাইনাক তেতিয়াহে আমি চেক কৰিব পাৰিম, আৰু USA কাৰণেতো সেইটো এটা ইম্পৰ্টেণ্ট কথা যে ইণ্ডিয়া শুড বি দা সুইং ষ্টেট মানে USA বাৰ্ডেনটো ইণ্ডিয়াই লৈ পেলাই চাইনাক নিউট্ৰেল কৰিব লাগে। চ' সেইটো কাৰণে ৰিলেক্সেশ্যন দিয়ে ইণ্ডিয়াই আৰু USA, but still sanctions are a problem. Then US-ৰ যিটো RBI চেন্ট্ৰেল বেংক, যিটো RBI যিটো চেন্ট্ৰেল বেংক, সেইটোৰ নাম হৈছে কি ফেডাৰেল ৰিজাৰ্ভ। ত' ফেডাৰেল ৰিজাৰ্ভত সিহঁতৰ মানে the rate hikes that impacts the money flow in India. কেতিয়াবা কি হয়, ফেডাৰেল ৰেট যেতিয়া একদম হাই কৰি দিয়ে তেতিয়া ইণ্ডিয়াৰ পৰা পইচা পটককৈ গুচি যায়, হয় নাই? ইট ইম্পেক্টছ। চ' দে ফিল কি মানে হেৰি হৈ যায়, মানে টাইট মানি পলিচি কৰিব বিচাৰি আছে। তাৰপিছত যেতিয়া ইজি কৰি দিয়ে তেতিয়া ইণ্ডিয়াত বহুত ডমেষ্টিক মানে কাৰেঞ্চি ফ্ল'টো বহুত বাঢ়ি যায়। চ' এইবিলাক USA-ৰ পলিচি ইম্পেক্টিং ইণ্ডিয়াজ ইকনমিক ষ্টেবিলিটি, that is a concern. So mainly economic and geopolitical. Geopolitical is like equally significant. Economic concerns are also quite significant, especially if you consider এইবিলাক আৰু how মানে
It actually USA India policy কাৰণে নহয়, that is how the world economic system is organized. যেতিয়া ডলাৰ বেসড হ'ব, so ডলাৰ বেসড যিটো চেন্ট্ৰেল বেংকে ডলাৰ কন্ট্ৰল কৰে সেইটোৱেটো গোটেই পৃথিৱীৰ ইকনমিত ইম্পেক্ট কৰিব ন, because dollar is your reserve currency. আচ্ছা, এটা চাইনা ফ্যাক্টরটো, what is the China factor? China factor. What is the China factor? Who says that China is the strongest, it is the, you can say, to Thucydides trap. Thucydides trap or mote, we are moving towards the US China war. Natural challenger আৰু যিটো original power মাজত এটা হ'বই. So there are some, you can say, pros বা advantages যে China factor to India কেনেকে help করে. Countering Chinese expansionism is important for India's foreign policy. Why not? Countering Chinese expansionism is important for India's foreign policy. At the same time, USA it is the single point agenda of their foreign policy. So here to convergence, so you can say it is beneficial for India. So China factor, how you counter the fact that China is expansionist, here to check what I mean by some. তাৰপিছত আমাৰ যিটো collaboration forums like AUKUS, AUKUSত আমি নাই AUKUSত, but that is again countering Chinese expansionism. China +1, to commercial strategy, but still it is beneficial for us. Quad, it is beneficial for us. But there are certain concerns also with respect to China. Like মাজে মাজে কেতিয়াবা এইটো কথাও কয়, হেৰিয়ৰ সময়ত কৈছিল, ওবামাৰ সময়ত কৈছিল যে V2 concept কথা কয় যে USA China can coexist together. That way it will be like নিজৰ জেগাৰ ডন টাইপ থাকা নিচিনা. So it will lead to combined exploitation of countries like India if they combine together. And then economic integration বহুত বেছি চাইনা আৰু USA এর মাজত ক'লোৱে দেখোন ট্ৰেড ডেফিচিট কিমান, আমাৰ ট্ৰেডতকে সিহঁতৰ কিমান টাইমছ US China ট্ৰেড ভলিউমটো কিমান হয় এক্সচেঞ্জ US China ট্ৰেড ভলিউম, আৰু ট্ৰেড ডাটাটো বহুত ইম্পৰ্টেণ্ট হয়। এইটোৱে আমি যিমানে ওপৰত কথা কৈ নাথাকো কিয় এইবিলাকে সাবস্টেন্সিয়েল কথা ন। US China trade volume is close to 760
$770 billion মানে আমাতকে 7-8 গুণ মান ডাঙৰ So at least 6 times to ডাঙৰ হয় so economic integration is huge between USA and China so এইটোৱে এটা মানে kind of মানে potentially USA ইণ্ডিয়াক হেল্প কৰিলেও কিমানলৈকে কৰিব এনেকুৱা কথা হয় ন ইহঁতৰ বিজনেছ ইণ্টাৰেষ্ট আছে চাইনাত চ' চাইনাক গোটেই ধ্বংস কৰি দিলেতো USA এই বিজনেছ ইণ্টাৰেষ্টটো শেষ হ'ব ন then Chinese investments in USA is also quite huge and most importantly China ফেক্টৰত আটাইতকৈ ডাঙৰ কথাটো যিটো ডনাল্ড ট্ৰাম্পে বুজি পোৱা নাছিল যে ইণ্ডিয়া shares border with China তো কথাটো বেলেগ হৈ যায় ন সিহঁতি তাত উচতাব আৰু মাৰটো মানে কাজিয়াটো ইয়াত হ'ব So এনেকুৱা এটা কনটেক্সট হৈ আছে ইণ্ডিয়া USA ৰিলেশ্যনৰ মানে ইণ্ডিয়া আৰু USA বাট এতিয়া আমি কি দেখা পাওঁ যে ইণ্ডিয়া ইজ slowly but surely moving in the direction of strong US engagement আৰু যিমানে চাইনাই বেছি এগ্ৰেছিভ হ'ব সিমানে এটা টেণ্ডেঞ্চি উইল বি টু ইণ্টিগ্ৰেট উইথ ইট চ' আমি কনক্লুজনত এইটো কথা ক'ম যে ইণ্ডিয়া US ৰিলেশ্যন যদিও উঠে আমি এইটো কথা ক'ম যে ইণ্ডিয়া US ৰিলেশ্যনশ্বিপ ইজ a natural partnership because of the natural convergences as well as the strategic reality of the world but at the same time we should this relationship should be seen in light of other relations or other partnerships like with Japan, Korea, ASEAN, Australia so এইবিলাকৰ মাজত USA India is one সেইটো কনটেক্সটত চাব লাগিব so it's not like কি আমি এটা alliance form কৰি আছো আমি আমাৰ strategic autonomy break কৰি আছো নহয় আমাৰ যেটো মাল্টি ভেক্টৰ পলিসি হেতুৰে এটা ৰিয়েলাইজেশন সো হেতু কথা হেবিলা কথা ক'ব যে ইন কন্টিনিউয়েশন অর ইন এক্সারসাইজ অফ আওয়ার মাল্টি ভেক্টর পলিসি উই আর নাও ইনক্রিজিংলি এঙ্গেজিং উইথ USA to so that it leads to mutual development of both the countries and India's multiple interests are associated with it but it should also be appreciated that relationship with other like-minded countries like say Japan, South Korea, Australia are also equally essential uh, to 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 ensure that we move towards the goal of shared prosperity as well as we can check the the expansionist forces like China. এনেকুৱা টাইপকে আমি বস্তুটো সামাৰাইজ কৰিব পাৰো আমাৰ মেইন ফৰেন পলিচিৰ যেটো থিম হেতুৰ লগত বস্তুটো সিঙ্ক কৰাব লাগিব আমি মনত ৰাখিব লাগিব ৰিলেশনস বিলাকৰ ক্ষেত্ৰত বিশেষকৈ বিগ পাৱাৰ ৰিলেশনৰ ক্ষেত্ৰত আমাৰ যেখিনি বিগ ফৰেন পলিচিৰ পিলাৰ্স স্ট্ৰেটেজিক অটনমি তাৰ পৰা এইবিলাক কি কয় মাল্টি ভেক্টৰ ফৰেন পলিচি এই বস্তুবিলাক সিঙ্ক হৈছে নে নাই হেতু কথা চাব লাগিব Are you comfortable? Nahi kod kora, bolo bhi kod kora. Bolle বুজি পালে না? পাৰা যাব না এতিয়া USA?
অশোক, এতিয়া এনেকুৱা লাগিছে নাই যিকোনো কুৱেশ্যন আহিলে মোৰ মনত পইণ্টছ আহিব এনেকুৱা লাগিছে নাই? সেইটো লগাটো দৰকাৰ, সেইটোৱে মেইন গ'লটো আমাৰ সেইটোৱে। আছে এবাৰ ইণ্ডিয়া জাপান সুধি দিব পাৰে, কাৰণ নৰ্থ ইষ্টৰ কাৰণে ইম্পৰ্টেণ্ট ন। নৰ্থ ইষ্টৰ কাৰণেও লুকিছ পলিচি, এক্টিছ পলিচিত ইণ্ডিয়া জাপান ফেচিনেশ্যন আছেতো আমাৰ অসমৰ মানুহৰ জাপানৰ প্ৰতি। জাপানৰ ওপৰত কুৱেশ্যন সুধিছে নেকি? জাপানৰ ওপৰত কুৱেশ্যন আহিছেনে বাইলেটাৰেল ৰিলেশ্যনত? নাই অহা স্যাৰ। নাই অহা, আহিব পাৰে, কাৰণ জাপানৰ দুটা কথা, এটাতো অসমৰ কাৰণেও এইবিলাক এগ্ৰিমেণ্ট চাইন হৈছে, আৰু ছেকেণ্ড কথা কি আমাৰ একাডেমিক চাৰ্কলত জাপানৰ প্ৰতি এটা ফেচিনেশ্যন আছে। ত' আজি নহয় কাইলৈ সুধি দিব পাৰে জাপানৰ কথা। ত' জাপানৰ লগতো ইয়াতে উই কেন, আমি PM মোদীয়ে এটা উইথ ৰেফাৰেন্স টু জাপান হি সেড দ্যাট India and Japan are natural partners. এনৰ কোডবিলাক ভাল লাগে, এই ভাল লাগে মানে কি ইউজফুল হয় পৰীক্ষা পইণ্ট অফ ভিউ পৰা। ইজৰাইলৰ ক্ষেত্ৰত কয় মেৰেজ মেড ইন হেভেন, হা, ইণ্ডিয়া ইজৰাইল ৰিলেশ্যন। ত' কেতিয়াবা হয়তো আপোনালোক এনেকুৱা টাইপ ষ্টেটমেণ্ট দি পেলাই এনালাইজ কৰিব দিব পাৰে যে কমেণ্ট। চ' তাতে আমি মানে অকল পজিটিভ বা হোৱাট আৰ দ্য মানে হেৰি এছপেক্ট নহয়, এইটো মানে কুৱেশ্যনটো আপুনি ডিচিফাৰ কৰি ল'ব লাগিব বেলেগকে। কেতিয়াবা কি হয় মানে এনেকুৱা ষ্টেপ কোটেশ্যন টাইপ যেতিয়া কুৱেশ্যন থাকে, কি ক'ব বিচাৰিছে যে analyze India and Japan's relation. So that my what are the pillars of the relation? What is the basis of the relation? Kiman potential ase? What are the factors that brings the two nations together? And what is the way forward? A aspect বিলাকে আমি চাব লাগিব। এতিয়া আমি ধৰক মাল্টিপল লেন্সৰ পৰা চাব পাৰো ন, সেইটো কাৰণে ফৰেন পলিচি ইজি হয়। ষ্ট্ৰেটেজিক লেন্সৰ পৰা চালে বস্তুটো বেলেগ হয়, ইকনমিক লেন্সৰ পৰা চালে বেলেগ হয়, হয়নে? চ' তেনেকে আমি চাই পেলাই কুৱেশ্যনটো ডিচিফাৰ কৰিব লাগে। জাপান আৰু ইণ্ডিয়াৰ মাজত ৰিলেশ্যনৰ ক্ষেত্ৰত spirituality plays a very central role. Spirituality is considered as centerpiece because Japan's dominant religion, Buddhism, and that originated in India. So Buddhism is the connecting link culturally. So আমি জাপানৰ পৰা মানে গোটেই জাপানৰ কালচাৰেল ইভলিউচনটোৰ ক্ষেত্ৰত বুদ্ধিজমছ ৰোল এণ্ড হাউ মানে ইট হেজ বিন দ্য ৰিলিজন অফ দ্য ইষ্ট। চ'
আমি দেখা পাওঁ যে it is the major theme, at least major theme মানে কি, that is the মানে link that we should always keep special, because বাকি তো economic relation আজি আছে কাৰোবাৰ বেলেগ কাণ্ট্ৰি overcome কৰিব পাৰে, but the fact that এই বেকগ্ৰাউণ্ডটো এই হিষ্ট্ৰীটো আমাৰ পৰা লৈ যাব নোৱাৰে ন, আমি অলৱেজ we should try to cultivate it. Soft powerৰ বেচিছটো বহুত ষ্ট্ৰং হয়, soft powerৰ মানে হেৰিটো strengthটো, how you use the soft power, because soft powerটো unique হয় ন, hard power can be replaced. আজি আমাৰ military power বহুত আছে, কাৰোবাৰ বেলেগ আছে. The soft power is a unique power. What is special to us? So Buddhism and India Japan link, এইটোতো বেলেগ কাণ্ট্ৰি ৰিপ্লেচ কৰিব নোৱাৰে ন সেই আইডিয়াটো, সেইটো আমি কাল্টিভেট কৰিবই লাগে, উই শুড ষ্ট্ৰেংথেন ইট। মানে এইবিলাক যে বুদ্ধিষ্ট টুৰিষ্ট চাৰ্কিট, ইউনিভাৰ্চিটি, নালান্দা ইউনিভাৰ্চিটিখন, সেইখন যদি একচুৱেলি নালান্দা ইউনিভাৰ্চিটিখন যদি মানে বুদ্ধিষ্ট ষ্টাডিজৰ একদম প্ৰপাৰ মানে হেৰি হিচাপে যদি পুছ কৰে ন, সেইটোৰ লাভ বহুত হ'ব। যদি আমি এনেকুৱা এনকাৰেজ কৰিব পাৰো যে স্কলাৰ্ছ ফ্ৰম জাপান, চাইনাৰো যদি কোনোবা এনেকুৱা বুদ্ধিষ্ট ষ্টাডিজ কৰা, চাইনাটোতো কাইণ্ড অফ সিহঁতৰতো সেইটো নাই, মানে টিবেটান বুদ্ধিজিমতহে আছে, বাট সিহঁতিতো আৰু কমিউনিষ্ট বিলাকতো আৰু মানে ৰিলিজিয়াছ হেৰি নহয়, কিন্তু আছিয়ান কাণ্ট্ৰিজ বিলাকত জাপানৰ লগত ৰিলেশ্যন ভাল কৰাত বহুত সহায় কৰিব এইবিলাক, যদি আমি সেইটো লেভেলত মানে কাম কৰিব বিচাৰো, সেইটো লেভেলত যদি অনুষ্ঠান এটা ক্ৰিয়েট কৰিব বিচাৰো বুদ্ধিষ্ট ষ্টাডিজৰ ওপৰত। So naturally that will be an attraction, no? So where the Buddha was born, that legitimacy will be quite different. So we should always মানে এইবিলাক কথা বোলে ক'ব পাৰে, কিন্তু ইণ্টাৰভিউ বিলাকত সুধিলে কনফিউজন হ'ব পাৰে। বা ছফ্ট পাৱাৰ কুৱেশ্যনত আপোনালোকে এইটো এক্সাম্পল হিচাপে দিব পাৰে যে ছফ্ট পাৱাৰ ইউটিলিটি কি, যে ইণ্ডিয়া জাপান ৰিলেশ্যনৰ কাৰণে বুদ্ধিজিম, how the spirituality plays an important role, that highlights the importance of soft power. Soft power কুৱেশ্যনত আকৌ ইণ্ডিয়া জাপানৰ ৰিলেশ্যনটো দি আপুনি এটা পজিটিভ এক্সাম্পল দিব পাৰে। তো এই বস্তুবিলাক মানে ক্ৰছ ফাৰ্টিলাইজেশ্যন হৈ থাকিব লাগিব আপোনাৰ আইডিয়াজ বিলাকৰ। ইজ এক্সেক্টলি সেইটো পৰীক্ষা মনত নপৰিব পাৰে, বাট লাইক that is how things are. So there are certain complementaries where we complement with complementaries, yes, with Japan. We are both part of diamond democracies. মানে what? And all our democracies, all four. Japan is also one point of it, one vertex of it. Basically, the idea is democracy. So democracy connects us. Second idea is economy. Japan is a developed country, and India provides opportunity for investment. India provides opportunity also for supply of services, import and export. Japan to bahut dorkari. They need human resource. Human resource sector, they are not well equipped. So Indian demographics. Japan is an aging society, India is a young society. So he complementary to us. Then fourth factor complementary is countering China. Chin pirit samajot Japano pore, India pore. Then we have shared aspirations. Aspiration আছে, like when we talk about multipolarity, when we talk about global governance reforms, মানে UNSC reforms কথা যেতিয়া কওঁ, তাত আমি কওঁ যে আমি তাত কি কওঁ, ব্ৰাজিল, ইণ্ডিয়া, জাপান, South Africa, these countries should get representation here. তাৰপিছত shared aspirations কি, we are kind of, we want to be the leaders in Indo-Pacific. Indo-Pacific is the
center of activity, then we are the dominant, one of the dominant players. আমি এনেকুৱা কেতিয়াও নকওঁ যে আমি অকল ডমিনেণ্ট বুলি, বিকজ আমি মাল্টিপলাৰিটিত বিশ্বাস কৰো। মানে we are like middle powers, not great powers, but we are like middle powers. So সেইটো কনভাৰ্সেন্সটো থাকিব। আৰু এইটোকে কমপ্লিমেণ্টাৰী খিনিকে যদি আমি অকমান আৰু এক্সপাণ্ড কৰো, আমি মানে what are the মানে পলিটিকেল এংগলত যদি চাওঁ, যে পলিটিকেল কমপ্লিমেণ্টাৰিজ আৰু পলিটিকেল কনভাৰ্জেন্সেছ কেনেকুৱা ক্ষেত্ৰত হয়, যে এটা কথাটো আমি দেখা পাওঁ যে there is like মানে USA there is bipartisan support or bipartisan consensus on the relationship. এতিয়া আমাৰ with respect to relation with Israel, there is মানে bipartisan consensus একদম সেইটো লেভেলত নাই, বাট মোৰলেছ আমাৰ ইজৰাইলৰ লগতো আজিকালি হৈছে পিছে দেই। এতিয়া ইজৰাইলৰ লগত ইট ইজ লাইক কি একচেপ্টেড ফেক্ট কি আমি ইজৰাইল পেলেষ্টাইন একেলগে নাচাওঁ, ছেপাৰেট কে পেলাই বস্তুটো চাওঁ। তো এটা সময়লৈকেতো আমি উই ৱেৰ এপ্ৰিহেনচিভ কি আমি যদি বেছি ইজৰাইলৰ ফালে গুচি যাওঁ, আমাৰ ডমেষ্টিক ইছলামিক বা মুছলিম ধৰ্মী মানুহে অসুবিধা পাব, সেইবিলাক কনচাৰ্ণ আছিলে। এতিয়া সেইবিলাক নাই। irrespective of whoever is at government, we will have good relation with Israel based on our own national interest. তাৰপিছত আৰু এটা বস্তু জাপানৰ লগত আমি দেখা পাওঁ যিটো অসমৰ কাৰণে ৰিলিভেণ্ট হয়, সেইটো কয় পেৰা ডিপ্ল'মেচি। যে পেৰা ডিপ্ল'মেচি মানে কি, যিবিলাক মানে নেশ্যনেল গভৰ্ণমেণ্টেই নহয়, ষ্টেট লেভেল গভৰ্ণমেণ্টৰ লগতো দেৰ এক্সাম্পল আছাম ইনভেষ্টমেণ্ট জিকাই ইনভেষ্টমেণ্ট কৰি আছে ন। তো এইটো পেৰা ডিপ্ল'মেচি ইজ ইম্পৰ্টেণ্ট। Then already আমি এইটো কথা কৈছো, কিন্তু that is a political complementary only, the fact that we're talking about reforming global institutions. তাৰপিছত আমাৰ strategic partnership is also very significant. Strategic is significant because we are in defense, security, and nuclear partnership. আপোনালোকে do you know the list of countries with whom India has nuclear deal? কোনখন দেশৰ লগত ইণ্ডিয়াৰ নিউক্লিয়াৰ ডিল আছে জানেনে? প্ৰমিনেণ্ট কাণ্ট্ৰিজ France, USA, Russia, Namibia, Canada, Korea, Czech Republic, Australia, Sri Lanka, UK, Japan. So আমাৰ we have deep strategic defense partnership. তাৰপিছত 2+2 cooperation আছে, 2+2 cooperation আছে। তাৰপিছত obviously China, countering China, counter China। তাৰপিছত Indo-Pacific cooperation, তাৰপিছত টেকনলজি পাৰ্টনাৰশ্বিপ আছে জাপানৰ লগত। কাউণ্টাৰ টেৰৰ, এইবিলাক বিভিন্ন হেৰিয়ত লাইক চাইবাৰ চিকিউৰিটি এইবিলাকতো আছে। তো বিভিন্ন এৰিয়াত we are cooperating with Japan. Economic
ৰিলেশ্যনৰ ক্ষেত্ৰত আমি ক'ব পাৰো জাপান ইজ দ্য লাৰ্জেষ্ট ODA পাৰ্টনাৰ। ODA মানে কি? আছে overseas defense aid, oh sorry, development aid. এইবিলাক যে অসমত ইনভেষ্ট কৰি আছে ODA আণ্ডাৰতে কৰি আছে, সিহঁতৰ এইটো এটা পলিচিয়ে হয়। আৰু এইটো বহুত আগৰ পৰা জাপানত মানে ইণ্ডিয়ান ইনভেষ্টমেণ্ট 1950s পৰা আহি আছে, জাপানিজ ইনভেষ্টমেণ্ট ইণ্ডিয়াত। লাৰ্জেষ্ট ODA পাৰ্টনাৰ অফ ইণ্ডিয়া। Then secondly, major source of FDI আমাৰ কিমান আছে ন, অট'মোবাইল সেক্টৰ you can say জাপানিজ অট'মোবাইলে ভৰি আছে, যদিও কোৱালিটি ৱাইজ there is huge difference. আপোনাৰ ইণ্ডিয়াত প্ৰডিউচ হোৱা এখন টয়টা গাড়ী বেলেগ ইণ্ডিয়াৰ বাহিৰত যদি এটা প্লেণ্ট আছে টয়টাৰ, কোৱালিটিত আপুনি বহুত ডিফাৰেঞ্চ পাব। এইটো সিহঁতৰ কনস্পিৰেচি নহয়, উইকনেছ ইজ উইথ আছ। আৰু এইটো কাৰণে আজিকালি এতিয়া ফৰ্ড গুচি গ'ল নহয়, জানে নাই? ফৰ্ডটো ইণ্ডিয়াৰ পৰা গুচি গ'ল, কিন্তু ফুল্লি বিল্ড ইউনিট জলদি আহি আছে। মানে কি, ইণ্ডিয়াত প্ৰডিউচ মানে হেৰি নহয়, মানে ইণ্ডিয়াত মেনুফেকচাৰিং বা ইণ্ডিয়াত এছেম্বলিঙো নহয় ফৰ্ডৰ। এতিয়া যদি লাহে লাহে আহিব, এইটো দাম বেছি হ'ব, মানে বিকজ সেই কোৱালিটিটো ৰাখিব নোৱাৰে ন ইণ্ডিয়াত। মানে চেফটি ষ্টেণ্ডাৰ্ডছটো ইজিলি কম্প্ৰমাইজ হৈছে। আমাৰ যদি চেফটি ষ্টেণ্ডাৰ্ডছবিলাক চেক কৰে, কোনো এখন গাড়ী চেফ নহয়। চ' that is a মানে কি ক'ব আৰু, that is how India is. বিশ্বাস থাকে যে আগফালে নেমুটো লগাই দিলে এক্সিডেণ্ট নহয়, নেমু জলকীয়া লগাই গাড়ী চলাই থাকিলে হ'ল। তাৰপিছত জাপানৰ লগত আমাৰ FTA যিটো চেপা বুলি কয়, কম্প্ৰিহেনচিভ ইকনমিক পাৰ্টনাৰশ্বিপ এগ্ৰিমেণ্ট আছে। তাৰপিছত we created a institution or a mechanism called Supply Chain Resilience Initiative with Japan and Australia. So to again to develop reliable supply chain, resilient supply chain, যেটো কোভিডৰ সময়ত it was put under question. ৰেজিলিয়েন্সৰ পিছত এইটো কি লিখিলে? Put resilience লিখিলো ৰে, initiative. But again, what are the challenges or concerns with respect to India-Japan relation? So, প্ৰথমটো হৈছে concern is commercial, defense, economic relation. There are concerns, especially the low trade volume. If you consider Japan-China trade, hetu comparison to
Japan-India trade is quite low. India exports only around 4 billion. So low trade. It data to important around roughly 4 billion. Trade. Export koro export. Hmm. In fact, SEPA sign for pisoto there has not been major change. Hello, India's withdrawal from RCEP, that is that RCEP sign করা হয় কিজানি আমার মানে হেডিটো বেশি হলতেন ইন্টারাকশন বেশি হলতেন ট্রেড মানে কমার্শিয়াল ইন্টারাকশনস দেন ইনভেষ্টমেন্টৰ ক্ষেত্ৰত there are delays bullet train project হওক বা infrastructure project like এতিয়া আমি ইনান আফ্ৰিকাৰ ক্ষেত্ৰত কৈছিলো যে there is this infrastructure project called Asia Africa Growth Corridor AAGC infrastructure project, so that is also getting delayed. জাপানৰ লগত আমাৰ কোনো ডিফেন্স ডিল নাই তেওঁলোকৰ কাৰণে মানে টেকনলজি they don't want to transfer technology আৰু pricing is quite high. So strategic issues আছে like deals are not getting defense মানে কিছুমান হেৰি amphibious aircrafter কাৰণে এটা হৈছিল মাজতে so amphibious aircraft মানে গম পাইছে ন যে পানীটো যিটো ল্যান্ড কৰিব পাৰে কি আছিলে এইটো পাহৰি গৈছো Shinmaya US2 এইটো ইন্ডিয়ালে আনা কথা আছিল Shinmaya US2. It's an amphibious aircraft. এটা বহুত দামী বাট এইটো ডিলো মানে হেৰি হোৱা নাই huge cost is quite high. 113 million US dollar. Indian value কিমান হয় হিসাব কৰি লওঁ ঠিক আছে. This is the scenario of India-Japan relation. So for মানে diplomatic aspect, para diplomacy কাৰণে ধৰক there are something called sister cities concept or twin towns concept আছে Ahmedabad আৰু Kobe বুলি যিটো জাপানৰ টাউন আছে তেওঁলোকৰ মাজত there is cooperation. South মানে the strategic challenges that Japan and India faces makes it imminent that we মানে যেটো PM Modi national partnership কথা কৈছিল এটো আমি মানে national partnership ট্ৰেডৰ ক্ষেত্ৰতো হ'ব নোৱাৰে because we are quite far. National partnership obviously they are talking about strategic angles. The Indo-Pacific being the center. মই তো আপোনাক এটো কম যে জাপান হওক ASEAN হওক question যদি আহে নহয় you start with the idea of Indo-Pacific. The global theater has shifted Indo-Pacific. So in this regard, powers like that is ASEAN ahe, Japan ahe, it is relevant, it is significant. So heneke start koribo. So Indo-Pacific or idea to miss nokoribo to area very question pai. Okay, sir. So in conclusion we can say the India and Japan relations are complementary. And both countries must
leverage each other's strengths to foster economic growth and development program and balance China. So আমি জাপানৰ লগত এইটো কথা আছে আমাৰ যাতে গ্ৰোথ পাৰ্টনাৰশ্বিপটো ষ্ট্ৰং হ'ব লাগে আৰু ষ্ট্ৰেটেজিক এংগলটো ষ্ট্ৰং হ'ব লাগে so that is all about Japan. Some specific Japanor activity, do you have any data? Some data Japan gateway এটা আছে নহয় we incorporated here. কি কোনকিটা প্ৰজেক্ট জাপানে কৰিছে এনেকুৱা এক্সাম্পল জানে নেকি পল্লৱী So water to জানো আৰু roadত নাই কৰা sir নেকি নাই sir roadতকে হেৰি street lighting নে কিবা হেৰিয়াটোতো আছিলে sir recently মানে ইয়াত city কিন্তু development এই কৈছে যিটো ধুবুৰী ফুলবাৰী ব্ৰিজখন আছিলে I think এখন জাপানৰ হেৰি আছে ধুবুৰীত যে দলং বনাব যে ধুবুৰী ফুলবাৰী হয় sir শুনিছে ন আছে yes sir আছে তাৰপিছত আৰু নৰ্থ কাৰণে নাগালেণ্ডত কিবা মেডিকেল কলেজ বনাই আছে ডেডিকেটেড ফ্ৰেট কৰিডৰটোতো জাপানৰ ইনভেষ্টমেণ্ট আছে ইয়াতে sir জাপানিজ ল্যাঙ্গুৱেজ ট্ৰেইনিংও দি আছে হিউম্যান ৰিসোৰ্স ৰিক্ৰুট কৰিবৰ কাৰণে Sorry, এইটো অফিচিয়েল ডেভেলপমেন্ট এসিস্টেন্স ODA টো aid নহয় sir assistance অফিচিয়েল ডেভেলপমেন্ট এসিস্টেন্স জাপানে দিয়ে স্মার্ট সিটি প্ৰজেক্টত sir কেইবাটাও সেক্টৰত ইনভেষ্টমেন্ট আছে জাপানৰ গুটেকিটা মই এটা শিওৰ নহয় sir আমাৰ মামাই টুইট কৰি থাকে নহয় মামাৰ bilateral trade 21.6 billion বুলি দিছে 20 bilateral trade আৰু তাতে Japanese import is quite huge Yeah, 5.46 billion. 4 billion, no, 5.46 billion. 21.96 billion is the total trade. দুটামান প্ৰজেক্ট মনত ৰাখিব লাগিব আইডিয়াটো একেই স্পেনিক কৰিব নালাগে পৰীক্ষাত দেখিলে হ'ল এই ধুবুৰী ফুলবাৰী এখন দলঙৰ কথা ক'ব মেডিকেল কলেজ ইন নাগালেণ্ড এনেকৈ ক'ব আৰু ৱাটাৰ প্ৰজেক্টৰ কথা ক'ব হৈ যাব তাকে আমি এইটো আৰু অসমৰ লগত বেলেগকে হেৰি কৰা নাই বস্তুটো আলটিমেটলি ডেভেলপমেণ্ট ইনিচিয়েটিভে কৰ্পৰেশ্যন হ'ব কিন্তু আপোনালোকে এই এছপেক্টটো ইণ্ডো পেচিফিকৰ আইডিয়াটো আৰু চাইনিজ মানে হেৰি কাৰণে যিবিলাক আছে এতিয়া ধৰক আমাৰ 2+2 ডাইলগ আছে জাপানৰ লগত কোৱাডত আছো আমি জাপানৰ লগত
তাৰপৰা ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্টছ বহুত আছে চ' এইবিলাকত ইটছ কুৱাইট চিগনিফিকেণ্ট আৰু দ্য ফেক্ট ডেট কি কমপ্লিমেণ্টাৰীজ হা চি ৱেজৰ প্ৰজেক্টতো আছে। চি ৱেজ প্ৰজেক্টত আছে আইৰিছ বুলি আজি এটা প্ৰগ্ৰাম আছে ছাৰ, নৰ্থ ইষ্টৰ ষ্টুডেণ্ট মানে জাপানত নিবৰ কাৰণে। আইৰিছ ন য়েছ ছাৰ। শুনিছো এইটো এইবিলাকো আছে এনেকুৱা এটা লিষ্ট এটা বনাই ল'বচোন মই লেটেষ্টখিনি বনোৱা নহ'ল মানে বেছি এক্সাম্পল নালাগে এইবিলাক এক্সাম্পলহে হয় আমি বুজি পাব লাগে যে জাপানৰ লগত আমাৰ কলাবৰেশ্যনটো কিয় নেচাৰেল হয় মণিপুৰত কিবা হৈছে নেকি বাৰু আকৌ নতুন চেঞ্জ কিবা আচ্ছা এনে কালি কিবা নিউজ এটা দেখা পাইছিলো জিৰিবামত কিবা হৈছে পুলিচে মানে কাছাৰত হেৰি হৈ আছে মানে সেইটোতো সেই আমাৰ কোনোবা এজন অসম পুলিচৰ মানুহে কিবা কিবি ওলাইছে কিবা কিবি কোৱা ৰিচেণ্টলি ছাৰ পাৰ্লিয়ামেণ্টতহে মণিপুৰ ইছ্যুটো বহুত ওলাইছিলে যোৱাকালি আজি হিন্দুখনত দিছে মণিপুৰৰ কথা স্পীকাৰৰ ইলেকশ্যনে কি হয় স্পীকাৰটো যোৱাবাৰ মই চালো যোৱাবাৰ ৰাজ্যসভাৰ ডেপুটি ভাইচ চেয়াৰমেন মানে চেয়াৰমেনৰ কথা আহিছে চৰি মানে ভাইচ প্ৰেচিডেণ্টৰ ওপৰত আহিছিল যোৱাবাৰ কুৱেশ্যনটো এইবাৰ স্পীকাৰৰ ওপৰত আহিব পাৰে গোটেই প্ৰচেছ মানে হোৱাট ইজ হিজ ছিগনিফিকেঞ্চ পাৱাৰ্ছ এণ্ড ফাংচনছ এইটো কুৱেশ্যন আহিব পাৰে ইমান মানে ইছ্যু হৈ আছে ন হট টপিক হৈ আছে আৰু ছাৰ এইবাৰ ফাৰ্ষ্ট টাইম ইলেকশ্যন হ'ব বুলি কৈ আছে কনচেনচাছ ফেইল হৈছে আগতে বোলে হৈছে ইলেকশ্যন অ', ফাৰ্ষ্ট টাইম নহয় আগতে হৈছে ইলেকশ্যন এবাৰ দুবাৰ কিন্তু এতিয়া উই ডোন্ট নো দা ইনচাইড ষ্টৰি কি কথা কনভেনশ্যন মতেতো অপজিশ্যনৰ পৰা ডেপুটি স্পীকাৰটো যাব লাগে বাট ইয়াতেতো তেওঁলোকে কৈছে যে অপজিশ্যনৰটো সিহঁতক লাগে নাজানো আৰু কি হয় ছাৰ লাষ্ট এইবিলাক টাইম স্পীকাৰ নাছিলে ন ছাৰ আছিলে কিয় নাথাকিব ডেপুটি স্পীকাৰ অ ডেপুটি ইয়াৰ স্পীকাৰ নাছিলে ছাৰ চৰি মানে অফিচিয়েলি নাছিলে মানে টেকনিকেলিটো কংগ্ৰেছৰে আছিল ন আজি হ'ব দিয়ক let us end it here tomorrow we'll do something else
চাহ-বাহাৰ অলপ চাব লাগিব, ৱেষ্ট এছিয়া অকমান চাব লাগিব, চাহ-বাহাৰ নিউজত আছে। কিবা আছে নেকি সুধিবলৈ? পঢ়ি আছে ন? পল্লৱী এণ্ড অশোক, how is your studies going on? পঢ়ি আছো ছাৰ। দিগদাৰ হ'লে ক'ব। চাই আছো ছাৰ। ছাৰ ইথিক্সত এটা এক্সাম্পল মই মনত ভাবিছিলোঁ লিখিব পাৰিম না ছাৰ? এইটো যে কি? ছাৰ ইমাৰ্জেঞ্চিৰ টাইমত ফ'ৰ্চফুলি যিটো ষ্টেৰিলাইজেশ্যন কৰি দিছিলে, সেইটো এটা মানে আনইথিকেল প্ৰেক্টিচত লিখিব পাৰিম না ছাৰ? আনথিকেল আছে ন? আছিলে আনএথিকেল, আনএথিকেল বিষয়ে গভৰ্ণমেণ্ট পলিচি হয়, এতিয়া হিউমেন ডিগনিটি ফ্ৰীডম বুলি ক'ব পাৰো। আমি সেইটো হিচাপততো ফ'ৰ্চ ষ্টেৰিলাইজেশ্যন বা ফ'ৰ্চ ফাৰ্টিলাইজেশ্যন যে এতিয়া গাখীৰৰ কাৰণে জীৱ জন্তু কৰি আছো, হাউ উইল ইউ জাষ্টিফাই ডেট? সেইটো কৰিব পাৰো বেটাৰ। আমি এইটো বহুত বেছি চেনচিটিভ হৈ যায় ন। হয় ছাৰ। Forced sterilization নাযাব, forced fertilization of cattle for the dairy industry. আৰ্টিফিচিয়েল ইনচেমিনেশ্যনটোতো ছাৰ সেইটোও লিখিব পাৰি। এনিমেল ৰাইটছৰ ওপৰত ক'ব, এইবিলাকত নন কন্ট্ৰভাৰ্চিয়েল হয় আৰু চবেই জানে, এটলিষ্ট সেইটো আনএথিকেল হৈছে। আৰু ছাৰ ইউথ ইন পলিটিক্সত এটা ছাৰ এইবাৰৰ যিটো প্ৰফাইলটোত ওপৰত চেনচিটিভ এটা পাইছিলোঁ ছাৰ, ভিডিঅ' এটাত, যে 18 লোকসভাত এটাও মানে ইলিটাৰেট মানে হেৰি নাই, MP নাই বুলি কৈছে মানে, আৰু এভাৰেজ এইজটো মানে 55লৈ আহিছে মানে, তো সেইখিনি অলপ পজিটিভ হেৰিয়াত লিখিব পাৰি ছাৰ। মই লিখাত কি আপত্তি আছে? পইণ্ট হিচাপেতো হ'বই ন। আৰু মানে ডাইভাৰ্ছ প্ৰফাইলখিনিও দিছে, কিমান পাৰ্চেণ্ট PhD, মানে ডক্তৰ, তাৰপিছত ইঞ্জিনিয়াৰ, মানে বাকী আপোনাৰ বেলেগ বেলেগ ডাইভাৰ্চিটিৰ যিটো মানে প্ৰফাইলৰ ওপৰত এটা 10 মিনিটছ মানৰ ভিডিঅ' এটা পাইছিলোঁ ছাৰ, সেইটোৰ ওপৰত লিখিব পাৰি ছাৰ। সেইবিলাক আপোনাৰ পৰীক্ষাৰ কাৰণে ৰেলিভেণ্ট পইণ্ট হয়। মানে ছ'চিঅ' ইকনমিক প্ৰফাইল কেতিয়াবা আহিব পাৰে নেকি, মানে এইটো বুলি নহয়, আপুনি এইটো কুৱেশ্যনটো ডাইৰেক্ট কেনেকুৱা কুৱেশ্যনত ফিট হ'ব? ইলেক্ট্ৰেল ৰিফৰ্মছৰ ক্ষেত্ৰত ফিট হ'ব এইবিলাক কথা। ডেম'ক্ৰেচিৰ ওপৰত যদি কুৱেশ্যন আহে তেতিয়াও ফিট হ'ব, যে কোৱালিটি অফ ইউৰ ৰিপ্ৰেজেণ্টেটিভ। ত' সেইবিলাক ভাল হৈছেতো ভাল কথা ন, যদি মানে এডুকেটেড হৈছে বা মানে হেৰি হৈছে, আৰু কোৱালিটি অফ দ্য কেণ্ডিডেট ইজ ইম্প্ৰুভিং, লেট আছ সি দেয়াৰ পাৰফৰ্মেঞ্চ, দেন অনলি উই কেন কমেণ্ট। বাট পৰীক্ষাৰ কাৰণেতো ইউ কেন ইউজ দ'জ পইণ্টছ, মানে আপোনাৰ এনেকুৱা এটা কুৱেশ্যন আহিব পাৰে যে ইভলিউশ্যন অফ ইণ্ডিয়াজ ইলেক্ট্ৰেল চিষ্টেম, বা ইভলিউশ্যন অফ ইণ্ডিয়া, বা হোৱাট ইজ দ্য ষ্টেট অফ ইণ্ডিয়াজ পলিটিকেল চিষ্টেম, সেই টাইপৰ, সেই থিমত যদি কুৱেশ্যনটো আহে যে কেনেকুৱাকে ইভলভ হৈ আছে, বা মানে ডেম'ক্ৰেচিৰ ৰেলিভেন্সটো বা ডেম'ক্ৰেচিৰ ষ্টেবিলিটিটোৰ ওপৰত সুধিব পাৰে, কাৰণ আমি গোটেই ইলেক্ট্ৰেল এক্সাৰচাইজ ইটছ এবাউট ডেম'ক্ৰেচি। চ' আমি সেইটো কথা ক'বলৈ স্কোপ পাই যাম যে ডেম'ক্ৰেচি ইজ নট অনলি এবাউট গেটিং দ্য পাৱাৰ টু elect our rulers, but it is also about empowerment of people, and empowerment happens when a person from any part can aspire to be anything, or if there is a pathway for them. So আমি যেতিয়া profile হেতুত ক'ব পাৰো যে looking at the profile of 18 Lok Sabha, it can be seen that it is quite a diverse profile of MPs that has been elected. So in this regard, in terms of geographical distribution also, societal, caste বুলি নহয়, but societal and socio-economic distribution also আমি বিভিন্ন স্তৰৰ দেখো। Certain positive, things like education profile has improved, mean age, বয়সৰ ক্ষেত্ৰত, because কি হয় মানে again মানে it is something considered to be the মানে ৰিটায়াৰমেণ্ট হেৰি ন, মানে বয়সস্থ মানুহৰ কাৰণে পলিটিক্স হয়, এনেকুৱা টাইপ এটা নোচন। চ' এইটো mean age-টো কমা। Young educated are not interested in politics or যদি কুৱেশ্যনটো আহে ছাৰ, তাত এই পইণ্টটো ধৰাব পাৰিম না ছাৰ? সেইটোৱে কৈ আছো, সেইটোতো পাৰিবই, young and educated are not interested in politics-ত সেইটোতো আহিবই, যে এইটো গুড চেঞ্জ আমি দেখা পাইছো। কিন্তু বেলেগ হেৰিওতো আপুনি ইলেক্ট্ৰেল ৰিফৰ্মছৰ কুৱেশ্যনতো এইবিলাক বস্তু এড কৰিব পাৰে।
Sir, India is the largest democracy. কেনেকে এইটো strengthen কৰিছে, how it has evolved over time, তেনেকুৱা টাইপত এনেই যে স্যাৰ কিবা এটা দীঘলীয়া statement দি দিলে সেইখিনি ভৰাব পাৰিম তেতিয়া। পাৰিব, definitely পাৰিব। Definitely পাৰিব। এনেকুৱা objective details থকাটো ভাল, ডাটা লৈ পেলাই কথা ক'ব পাৰিলে বেছি ভাল। আৰু স্যাৰ এইটো সংসদ টিভিৰ যিহেতু ভিডিঅ' হয় সেইটোতো অথেন্টিকে হ'ব। সেইটো একো নাই, গভৰ্ণমেণ্ট চ'ৰ্চে হয়। ৰুটিন দিলে নেকি? স্যাৰ ৰুটিনখনটো আগতে দি থৈছে 26, 27, 28 টো। দিলে ন? এডমিট কাৰ্ড ওলাব ন এতিয়া? এতিয়া ওলাব আছে স্যাৰ, 3-4 তাৰিখ মানে ওলাব স্যাৰ। 4 তাৰিখে ওলাব ন? ঠিকে আছে, একমাহ আছে ন? নেক্সট 26ত এক্সাম হৈ থাকিব ইমান টাইমত। বহুত দিন আছে। দিন আছে সৰু বুলিলে। দিয়ক পঢ়ক।